Cartesian curve tracing আমি first example লৈছো so আমাক এটা equation দি আছে curve equation টো হৈছে x y square equal to 4a square into twice a minus x so আমি চাম এতিয়া আমি এটা property use কৰি আমি ইয়াৰ পৰা যিমানখিনি জানিবলগীয়া কথা আছে সব উলিয়াম so first আমাৰ কি আছিলে solution so first আমি কি চাম first আমি চাম origin sorry symmetry চাম ঠিক আছে origin হবে কোনো কথা নাই so আমি এটা হিসাবত যাও এটা alignment যাও so আমি first symmetry চাও symmetry চাবৰ কাৰণে আমি কি কৰিছিলো আমি সেই কাৰ্ভ ডালৰ x আৰু y পাৱাৰ টো চাইছিলো ঠিক আছে so কোনটো পাৱাৰ ইভেন হয় যদি আমি ইয়াত ভালকে চাও কি আমি দেখা হৈছে যে y যিটো পাৱাৰ টো হেতু 2 হয় so that means y পাৱাৰ টো ইভেন হয় so সেইকাৰণে আমি গম পাম যে এই কাৰ্ভ ডাল কি হয় x axis ৰ symmetric হয় ঠিক আছে so here y power is even so therefore the curve is symmetric about x-axis. ঠিক আছে symmetric about x-axis. So second আমি কি চাম second আমি চাম origin. Second আমি origin চাম that means সেই curve ডাল origin ৰ মাজেৰে পাৰ হৈ গৈছে নে নাই. So আমাৰ curve ডাল কি দিয়া আছে xy square equal to 4a square twice a minus x. So আমি যিখিনি right side আছে সেইখিনি আমি left side লৈ আনো 4a square twice a minus x equal to 0. So এইটোৱে আমাৰ হৈছে কি f of xy. So therefore f of x comma y equal to what xy square 4a square twice a minus a. ঠিক আছে আপোনালোকে ডাইৰেক্ট পুট কৰি পেলাই চাব পাৰে এনে চালেতো দেখি so ইয়াত 0 ইয়াত পুট কৰিলো so একো নাথাকে কিন্তু আমি এনেকে অলপ কৰি লোৱাটো ভাল হয় so আমি ইয়াত কি কৰিম এতিয়া যদি আমি f of x আৰু y জেগাত যদি আমি 0 0 পুট কৰো x আৰু y জেগাত যদি 0 0 পুট কৰো এটো 0 হলেই দেখালে গম পাইছো so 4a square twice a minus 0 ঠিক আছে এর ভ্যালুটো কি পালো minus 8 a cube so which is not equal to 0 যেটো 0 নহলে that means আমি কি কৰিম এই কোন যে এই কার্ভ ডাল অরিজিনৰ মাজেৰে পাস নহয় therefore the curve is not passing through the origin ঠিক আছে so originৰ মাজেদি পাস নহয় so that means আমি ইয়াত কোনো tangent origin চাব নালাগে origin tangent আছে নে নাই চাব নালাগে ঠিক আছে so আমি ইয়াৰ পিছত কি চাম ইয়াৰ পাছত আমি চাব লাগিব intersection at coordinate axis intersection at coordinate axis ঠিক আছে x আৰু y axis ত আমি কাৰ্ভ ডালে intersect ক'ত কৰিছে আমি হেতু চাম so first আমি কি কৰিম x axis ৰ intersection চাবলৈ হলে আমি কি কৰিম intersection at x axis ঠিক আছে so আমি এটো কি কৰিম putting y equal to 0 আমি y equal to 0 পুট কৰিম ঠিক আছে যদি আমি ইয়াৰ ভ্যালুটো কি পাম কাৰ্ভ ডালত আমি কি কৰিম y equal to 0 পুট কৰিম so ইয়াত আমি কি পালো x 0 square minus 4a square twice a minus equal to 0 so ইয়াৰ পৰা আমি এই ভ্যালুটো উলিয়াম কি হ'ব twice a minus x equal to 0 ঠিক আছে that means x equal to what twice a ঠিক আছে that means x x axis ত ইয়াৰ intersection টো হৈছে twice a comma 0 ঠিক আছে এটো x axis ৰ intersection so তেনেদৰে আমি intersection at y axis চাম intersection at y axis ঠিক আছে so তাৰ কাৰণে আমি কি চাম putting x equal to 0 x equal to 0 পুট কৰিম so তেতিয়া কি হ'ব 0 y square minus 4a square twice a minus 0 so ইয়াত কি পালো আমি this is 4a square into 0
So here কোনো মিনিং নাই, দুইটা কনস্ট্যান্ট হয়। That means y axis ত ইয়াৰ কোনো ইন্টারসেকশন নাথাকে। So there is no intersection at y axis, ঠিক আছে? So অকল ক'ত থাকিব, x axis থাকিব। So এতিয়া আমি গ্ৰাফডাল ট্ৰেচ কৰিব পাৰিম। তাৰ কাৰণে মই যিকেইটা প্ৰপাৰ্টি আছিলে মেইন সেইকেইটা মই লিখি ললো যে গ্ৰাফডাল চিমেট্ৰিক হোৱাৰ x axis হয় আৰু গ্ৰাফডাল কি হয় অৰিজিনৰ মাজেদি পাছ নহয় আৰু গ্ৰাফডালৰ যি কোঅৰ্ডিনেট এক্সিছত ইন্টাৰসেকশন হয় দ্যাট মিন্স x axisত x ইকুৱেল টুৱাইছ ইন্টাৰসেক্ট কৰিব, y axisত একো ইন্টাৰসেক্ট নকৰে আৰু প্যাৰেলাল এজিমুথত কি হ'ব x ইকুৱেল 0 দ্যাট মিন্স আমাৰ y axis ডাল আৰু ৰিজন অফ এক্সিষ্টেন্স দ্যাট মিন্স x ইকুৱেল টু মাইনাছ টুৱাইছ ললে y টো ইমাজিনাৰী হ'ব, x ইকুৱেল টু মাইনাছ a ললে y টো ইমাজিনাৰী হ'ব, x ইকুৱেল টু 0 হলে ইনফিনিটি হ'ব, x ইকুৱেল টু a হলে প্লাস মাইনাস টুৱাইছ a হ'ব, x ইকুৱেল টু টুৱাইছ a হলে 0 হ'ব, x ইকুৱেল টু 3 হলে ইমাজিনাৰী। দ্যাট মিন্স x ইকুৱেল টু 0 ৰ পৰা x ইকুৱেল টু টুৱাইছ a লৈকে আমাৰ কাৰ্ভডাল এক্সিষ্ট কৰিব। দ্যাট মিন্স আমাৰ কাৰ্ভডাল থাকিব ক'ত এই 0 ৰ পৰা টুৱাইছ a ৰ মাজত। সো আমি যেতিয়া যদি চাওঁ ফাৰ্স্ট এজিমুথত কি হয় x ইকুৱেল টু 0 দ্যাট মিন্স x ইকুৱেল টু 0 কি হয় এইডাল this is our x equal to 0 these are our parallel asymptotes, ঠিক আছে? এসব অৰিজিনৰ মাজেদি পাস নহয় আৰু x equal to 0 হলে ইনফিনিটি হ'ব কাৰণ x equal to 0 টো আমাৰ এজিমটটছ হয়। তাৰ পিছত x equal to 8 পাস মাইনাস টুৱাইছ x equal to যেতিয়া 8 থাকিব তেনে পাস মাইনাস টুৱাইছ ইয়াৰ a টো আৰু ইয়াৰ মাজেদি পাস হ'ব কাৰ্ভডাল, ঠিক আছে? x equal to টুৱাইছ 0 হ'ব। দেন ইয়াৰ পৰা যদি আমি এটা কাৰ্ভডাল আঁকিব পাৰো x equal to টুৱাইছ সো কাৰ্ভডাল এইফালে আহিব, কাৰ্ভডাল আমাৰ এনেকৈ আহিব, ঠিক আছে? সো আৰু যেহেতু সিমেট্ৰিক হোৱাত x axis তেনে তলৰ ফালৰো এনেকৈ আহিব, ঠিক আছে? আৰু ইয়াৰ পৰা কোনফালে যাব, ইয়াৰ পৰা যদি আমি এইফালে আঁকো আমি যিহে দেখিছো x equal to 0 এজিমটটছ হয় এইডাল দ্যাট মিন্স যদি এজিমটটছৰ ফালে আহে ইনফিনিটি ফালে যাব কাৰ্ভডাল আমি এনেকৈ আঁকিব লাগিব আৰু এইফালে নাহে কাৰণ এইফালে এক্সিষ্ট নকৰে x মাইনাছ a আৰু মাইনাছ টুৱাইছ ইমাজিনাৰী হয় আৰু সেম এইফালে যদি আমি এনেকৈ আঁকো কাৰ্ভডাল এনেকৈ যাব। আমাৰ যেডাল কাৰ্ভ হ'ব কাৰ্ভডাল দেখিবলৈ এনেকুৱা হ'ব। তো এইডালে আমাৰ কাৰ্ভডাল এই প্ৰপাৰ্টি কেইটাৰ পৰা আমি এইডাল কেনেকৈ কাৰ্ভডাল পাওঁ তো আমি সেই প্ৰপাৰ্টিটা ভালকে ভেৰিফাই কৰি পেলাই কাৰ্ভডাল আঁকিব পাৰোঁ। আমি আৰু এটা এক্সাম্পল কৰিম, নেক্সট এক্সাম্পলত আমি চাম এই কাৰ্ভডাল কেনেকুৱা হয়। তো এইটো আমি সেকেন্ড এক্সাম্পল লৈছো। তো ইয়াতো ফাৰ্স্ট আমি সিমেট্ৰি চাম, দ্যাট মিন্স কাৰ্ভডাল কোনডাল এক্সিছৰ সিমেট্ৰিক হয়। তো আমি যদি ফাৰ্স্ট ভালদৰে ইকুৱেশ্যনটো চাওঁ যিটো ইকুৱেশ্যন আমাক দিয়া আছে এইটো অলপ ব্ৰেকেট কেইটা ভাঙি পেলাই যদি আমি চাওঁ x কিউব, তো এই কি হৈছে y দুটা পাৱাৰ ইভেন হৈ আছে, x এটা পাৱাৰ অড হৈ আছে, তো y পাৱাৰটো ইভেন হয় দ্যাট মিন্স কাৰ্ভডাল সিমেট্ৰিক কি হ'ব x axis। So therefore the curve symmetric about x axis, ঠিক আছে? symmetric about x axis। So next আমি কি চাম, অৰিজিন চাম যে কাৰ্ভডাল অৰিজিনৰ মাজেদি পাছ হৈছে নে নাই। আমাৰ যিটো কাৰ্ভ দিয়া আছিলে এইটো a minus x x square a plus x, so that means a minus x square a plus x equal to 0. So আমি যদি ইয়াত কি x আৰু y জেগাত যদি 0 পুট কৰোঁ so ইয়াত আৰু ইয়াত দুটা 0 হ'ব। so এই গোটেই ইয়াৰ ভ্যালুটো কি হৈ যাব, ইয়াৰ গোটেই ভ্যালুটো যদি আমি x আৰু y জেগাত যদি আমি 0 পুট কৰোঁ so এই ভ্যালুটো কি হ'ব 0 হৈ যাব। that means এই কাৰ্ভডাল 0 মাজেদি পাছ হ'ব। for passing through the origin, ঠিক আছে? তাৰপিছত আমি কি চাম, so next আমি চাম অৰিজিনৰ মাজেদি যেহেতু পাছ হ'ব that means তেনেহ'লে আমি অৰিজিনৰ টেনজেন্ট আছে নে নাই এইটো চাব লাগিব। that means আমি থাৰ্ড পইণ্ট হ'ব আমাৰ টেনজেন্ট at origin, টেনজেন্ট at origin। so টেনজেন্ট at origin চাবলৈ আমি কি কৰোঁ, যিটা লিষ্ট ডিগ্ৰী টাৰ্ম আছিলে সেইটা ইকুৱেল টু 0 ৰাখোঁ। so ইয়াত কাৰ্ভডাল যদি কি আছে আমাৰ y square a minus x equal to x square a plus x, so এইটো যদি ভাঙি দিওঁ এইটো 0 কাৰ্ভডাল এনেকুৱা হৈ যাব।
So bracket to ভাঙি লও এটা আমি লেফট সাইডে লৈ আহিম সো ইয়াত কি হয় যদি আমি হাই ডিগ্ৰী টাৰ্ম তিনিটা হয় এইটো পাৱাৰটো +1 3 হৈ আছে এইটো পাৱাৰটো 3 হৈ আছে আৰু ডিগ্ৰী টাৰ্ম তিনিটা হ'ব y স্কয়াৰ a আৰু x minus a স্কয়াৰ a that means y স্কয়াৰ a minus x স্কয়াৰ যিটা লিজ ডিগ্ৰী টাৰ্ম সেইটা ইকুৱেল টু আমি 0 ৰাখিলো ঠিক আছে that means ইয়াৰ পৰা আমি কি পাম y স্কয়াৰ minus x স্কয়াৰ ইকুৱেল টু 0 so that means what y minus x and y plus x equal to 0 so therefore y minus x equal to 0 or y plus x equal to 0 নহলে আমাৰ অৰিজিনেল থকা টেনজেন্ট কিডাল হ'ব so tangent at origin হ'ব x equal to y and x equal to minus 1 so এই লাইনডাল tangent at origin হ'ব ঠিক আছে so here চোৱাৰ পিছত আমি fourth point to চাম intersection intersection at coordinate axis ঠিক আছে so আমি x axis ৰ intersection চাবলৈ হ'লে কি তাত y equal to 0 পুট কৰিম at x axis আৰু কি চাম at y axis so x axis ৰ 0 x axis ৰ intersection চাবলৈ হ'লে আমি পুট y equal to 0 কৰিম যদি ইকুৱেশ্যন যদি আমি y equal to 0 পুট কৰো so 0 হয় x square a plus x equal to 0 হ'ল so therefore x equal to 0 or x equal to minus a ঠিক আছে so next y axis ৰ intersection চাবলৈ হ'লে আমি কি কৰিম put x equal to 0 so equation যদি আমি x equal to 0 put কৰিম so এইটো কি হ'ব এইটো দুইটা y square equal to 0 that means y equal to 0 so that তেনে x axis ৰ intersect কৰিব ক'ত 0 আৰু minus 8 আৰু y axis ৰ intersect কৰিব 0 ঠিক আছে so এতিয়া আমি চাম parallel asymptotes so parallel asymptotes দুই ধৰণৰ থাকিব parallel to x axis এটা থাকিব আৰু parallel to y axis so আমি দুই ধৰণে উলিয়াই চাম parallel to x axis so parallel to x axis চাবলৈ হ'লে আমি কি কৰিম আমি চাম ইকুৱেশ্যনটো যেটো y highest power so ইয়াত y highest power টো কি আছে y square so ইয়াৰ যদি কোএফিচিয়েন্ট হয় সেইটো ইকুৱেল টু আমি 0 ৰাখিম so that means x equal to a is the asymptotes parallel to x axis next আমি চাম parallel to y axis so parallel to y axis চাবলৈ হ'লে same আমি ইকুৱেশ্যনটোৰ পৰা যদি x ৰ highest power so ইকুৱেশ্যন যদি আমি এনেকৈ লিখি লওঁ a minus a equal to x square a plus x so this is equal to y square আমি যদি ব্ৰেকেট কিটা ভাঙি দিওঁ y square x x square a plus x cube so আমি যদি এতিয়া ইয়াত চাওঁ ইয়াত x ৰ হাইয়েষ্ট পাৱাৰ কি হৈছে x cube আৰু ইয়াৰ কোএফিচিয়েন্ট কি হৈছে 1 আৰু যেটো এটা কি হয় এটা কনস্ট্যান্ট টার্ম হয় ঠিক আছে এটা কনস্ট্যান্ট টার্ম so that means যদি কোএফিচিয়েন্ট যদি কনস্ট্যান্ট হয় that means ইয়াৰ কোনো প্যারালাল এজিম্পটস নাথাকে so next আমি চাম ৰিজন অফ এক্সিস্টেন্স তাৰ ৰিজন অফ এক্সিস্টেন্স চাবলৈ হ'লে আমি কি কৰিম y ভ্যালুটো উলিয়াই লওঁ আমাৰ যেটো ইকুৱেশ্যন দিয়া আছে x square a plus x so যদি আমি y ভ্যালুটো উলিয়াও y square equal to x square a plus x divided by a minus x that means y equal to plus minus x root over s a plus x and a minus x ঠিক আছে so আমি কি কৰিম এটা আমি x ৰ জায়গাত ভ্যালু পুট কৰিম আমি সাম কোনখিনি x ৰ কাৰণে y এটা ৰিয়েল ভ্যালু পাও so first আমি যদি পুট কৰো যদি আমি নেগেটিভ সাইডৰ পৰা আহো ফাৰ্স্ট যদি আমি x equal to minus twice পুট কৰো তেতিয়া আমি y ভ্যালুটো পাম plus minus twice root over a minus twice and a plus twice so a minus twice that means root over ভিতৰত minus আহিব that means আমি ইয়াৰ ভ্যালুটো কি পাম এটা ইমাজিনাৰি ভ্যালু পাম y ভ্যালুটো so same x equal to যদি আমি minus a পুট কৰো so y equal to plus minus a root over a
minus a plus a. So this equal, that means a minus a 0 hobo. That means y value to 0 ahibo. Just give me x equal to 0 put kono. So y value pam plus minus 0 into a plus 0 a minus 0. That means আমি 0 পাম ঠিক আছে next x equal যদি আমি এটা প্লাসৰ ফালে যাও a put কৰো so y value to পাম plus minus a root over a plus a minus a. So a minus a that means 0 তলত 0 means what ইয়াৰ value to আমি infinite পাম so x equal to 8 আমি y value to infinite আৰু হ'বই কাৰণ x equal to a যেটা লাইন আছিল আমাৰ কি আছিল জান parallel asymptotes আছিলে that means x equal to a যেতিয়া পাবগে y value to এই কার্ভ ডালে y infinite টাচ কৰিব সেইকাৰণে y value to আমি infinite পাইছো so next x equal to যদি আমি twice put কৰো so y plus minus twice root over a plus twice a minus twice so a minus twice again আমি root over ভিতৰত minus পাম that means ইয়াৰ y value to কি হ'ব এটা imaginary হ'ব so that means আমি এনেকে ভাবিব পাৰো x equal to minus a পৰা x equal to a ৰ ভিতৰত আমাৰ যেডাল কাৰ্ভ ডাল হেডাল এক্সিষ্ট কৰিব আৰু তাৰ ভিতৰতে থাকিব তাৰ বাহিৰলৈ নাযায় ঠিক আছে সো আমি এখিনি উলিয়াই ললো ইয়াৰ পিছত আমি এটা কাৰ্ভ ডাল ট্ৰেস কৰিব পাৰিম সো এতিয়া আমাক যিমানখিনি প্ৰয়োজন আমি যিখিনি কৰি আহিলো সো এখিনি মই শৰ্ট কি লিখি ললো সো the curve is symmetric about x axis passing through origin tangent at origin origin tangent আছে এক কোঅৰ্ডিনেট এক্সিস গিডালৰ ইন্টাৰসেকশন গিটা কি আছে parallel asymptotes কি পালো আৰু ৰিজিয়ন অফ এক্সিস্টেন্স সো গোটেইটা লিখি ললো সো আমি চালো যে ৰিজিয়ন অফ এক্সিস্টেন্স তো x ইকুৱেল টু মাইনাস a পৰা a ৰ ভিতৰত কাৰ্ভডাল থাকিব আমাৰ তাৰ পিছত আমি দেখিছো যে parallel asymptotes কি আছে x ইকুৱেল টু a সো যিডাল x ইকুৱেল টু a হৈছে আমাৰ এডাল লাইন এই লাইনডাল x ইকুৱেল টু a হৈছে এডাল আমাৰ this is parallel asymptotes next intersection at coordinate axis axis কাট কৰিছে -a আৰু 0 আৰু y axis কাট কৰিছে অকল 0 is a tangent at origin origin of tangent আছে x minus a so আমাৰ x minus curve ডাল হৈছে এডাল so এডাল আমাৰ x minus y equal to 0 curve ডাল so tangent ডাল যেডাল origin আছে so this is our x minus y equal to 0 আৰু এডাল হৈছে কি x plus y equal to 0 so this is এডাল origin থকা x plus y equal to 0 tangent ডাল ঠিক আছে so u এডাল tangent হ'ব u এডাল tangent হ'ব so origin মাজেদি পাস হ'ব আৰু symmetric about x axis that means x axis ওপৰ ফালে যিমান থাকিব তলৰ ফালে কিমানে থাকিব ঠিক আছে y so এটা x minus a first কাট কৰিছে ইয়াৰ পাছত গৈছে ক'ত x equal to 0 লৈ গৈছে আৰু 0 কি tangent হয় that means আমি 0 ফালে যেতিয়া যাম ইয়াক আমি এডাল tangent হিচাপে ল'ব লাগিব so এই যদি tangent হিচাপে লওঁ আমি এনেকে ড্ৰ কৰিব লাগিব ইয়াক এডাল tangent বনাই x plus y equal to 0 এক tangent বনাই ই তললৈ আহিব আৰু আহি ই এফালে আহিব কাৰণ আৰু এডাল হৈছে এটা asymptotes that means ইয়াক কাট নকৰেগে ইয়াক ইনফাইনাইটত কাট কৰা আমি দেখাব লাগিব that means ইয়াক এনেকে যাব লাগিব ঠিক আছে ইনফাইনাইটত কাট কৰিবগে next x minus y হলো এডাল tangent হয় অৰিজিনত থকা আৰু আমি কি পাইছিলো symmetric হয় about x axis that means x axis ৰ যিমান ওপৰত থাকিব সিমান তললৈ থাকিব so that means ওপৰ ফালে এনেকে আছে যে তলৰ ফালে এনেকে থাকিব আৰু x minus y equal to 0 এডাল tangent লৈ পেলাই ইয়াৰ নিচিনাকে u এডাল ওপৰলৈ এনেকে গুচি যাব so ইয়াত হয়তো অকমান বেলেগ দেখাত বেলেগ কিন্তু সেম হ'ব মই ইয়াত হাতেৰে কিছু কাৰণে এনেকুৱা হৈছে so এডাল হৈছে আমাৰ কাৰ্ভডাল এনেকুৱা হ'ব দেখিবলৈ আৰু কাৰ্ভডাল এক্সিষ্ট কৰিব x equal minus a পৰা x equal to a লৈকে আৰু ই ইফালে নাথাকে ইফালে গ'লে তাৰ নাম্বাৰটো ভ্যালুটো কি হ'ব ইমাজিনাৰী হ'ব that means 8 কে যদি অলপো যদি ডাঙৰ হয় তাৰ ভ্যালুটো কি হৈ যাব ইমাজিনাৰী হৈ যাব সেইকাৰণে ই x minus a পৰা x equal to a লৈ থাকিব so আমি এনেদৰে পইণ্টখিনি চাই পেলাই কাৰ্ভডাল ট্ৰেস কৰিব পাৰো এবাৰ নিজে চেষ্টা কৰি চাব নিজে এক্সাম্পল লৈ পেলাই আৰু যদি কিবা থাকে কমেন্ট কৰিব মই ট্ৰাই কৰিম সেইটো সলভ কৰিব কাৰণে so দুবাৰ নিজে প্ৰেক্টিস কৰক আশা কৰো পাৰিব so আজিলৈ ইমানেই ধন্যবাদ